স্তব্ধ জীৱন। কৃষ্ণচূড়াজোপাই প্ৰকৃতি শুৱনি কৰি তুলিছে। ৰঙা ফুটটোৱে শুৱনি কৰি তুলিছে কপালখন। কিন্তু কালে কাঢ়ি নিলে সোণালী সপোনবোৰ। পৰি ৰল মাথো অৱশেষবোৰ। তুমিও আঁতৰাই পঠিয়াই দিলা অজান দেশলৈ, য'ত দুখবোৰে চাৰিওফালে ক'লা ডাৱৰ হৈ থাকি ধৰিছেহি। সেই বগা বোকা কাগজখনত নীলা চিয়াহীৰে দাগ হৈ পৰিছে। তুমি জানো পাৰিবা বগা কাগজখনৰ পৰা নীলা চিয়াহীৰ দাগটো আঁতৰাবলৈ? অস্ত যোৱা সূৰ্যৰ ৰাঙলী ৰঙৰ দৰে হৈ থকা কপালখন আজি উকা হৈ গ'ল। সম্পৰ্কবোৰ সলনি হৈ গ'ল। আঁতৰাই পঠিয়াই দিলা বহু দূৰলৈ, সাগৰৰ সিটো সীমনালৈ। সপোনৰ বালিৰ চাপৰিত বালিঘৰ সাজিছিলে। সাগৰৰ ঢৌৱে সেই বালিঘৰটো ভাঙি উটুৱাই লৈ গ'ল। এতিয়া আছে মাথো ভগ্নাৱশেষবোৰ সপোনবোৰৰ। সেই দুদিনীয়া স্মৃতিবোৰ আজিও সজীৱ হৈ আছে মোৰ মনৰ দুৱাৰদলিত। জীৱনটোত পাৰ হৈ যোৱা ধুমুহাজাকে বহু কথাই শিকাই থৈ গ'ল। চকুৰ পানীৰে বাট নেদেখা হৈ গ'ল। চাৰিওফালে কেৱল আন্ধাৰে বাহ লৈছে। সুখবোৰ আৰু আশাবোৰ নোহোৱা হৈ গ'ল। দুখবোৰে থিতাই পেলালেহি মনৰ এটি কোণত। সময়ৰ লগে লগে জীৱনৰ গতিপথ সলনি হৈ গ'ল। বিফল সপোনবোৰৰ বোজা বুকুত সাৱটি লৈ গতি কৰিছোঁ এক নতুন দিগন্তলৈ।